চৌপাশে পূজাৰ আনন্দত মগ্ন ৰাজ্যবাসী। সেই সময়তে মাৰ্ঘেৰিটা মহকুমাৰ বেঙেৰি থানা অন্তৰ্গত খাটাংপানী চাহ বাগিচাৰ 2 নম্বৰ লাইনত সংঘটিত হয় জঘন্য ধৰ্ষণ কাণ্ড। ইয়াক মই কৈছোঁ চব্জিটো কাটি দে, সি চব্জি কাটি দিলে ইয়াতে, তাৰপিছত মছলাটো পিচ কৰিলোঁ, মছলাটো পিচিলে, তাৰপিছত ভকো বাহিৰত ওলাই গ'ল। মই তো নেজানো যে এনেকৈ হ'ব বুলি, পাছত মানে খন্তেক পাছত এই চিতলে গ'ল, এই হৰি আহিছিলে, আকৌ এইটো মোৰ নাতিনী বোৱাৰী তাৰ মাতো আহিছিলে, সেইটো চবেই গ'ল। পাছত মাইকীটো আহি একদম লাইট লৈ আহিল আৰু কৈছে, ঐ বৰমা ঐ বৰমা বোলে, আমাৰ বোলে তহঁতৰ ঘৰ ছোৱালীটো নাই বোলে আৰু আমাৰ মানুহটো নাই। তেতিয়াতো মোক একদম ভককে চক লাগিলে, তেতিয়া মই কৈছোঁ চৌব্বিছ বছৰীয়া এটা নৰপিশাচে কৰিলে নাবালিকাৰ ধৰ্ষণ। মৰিগাঁৱত দিনজোৰা কাৰ্যসূচীৰে 2019 বৰ্ষৰ বিশ্ব মানসিক স্বাস্থ্য দিৱস উদযাপন। অডিঅ' ভিডিঅ' দুয়োটাৰ জৰিয়তে ৰাইজৰ মাজত এটাই বাৰ্তা দিব বিচাৰিছোঁ যে মানসিক সজাগতা খুব দৰকাৰ, আৰু অন্যান্য শাৰীৰিক ৰোগৰ নিচিনা মানসিক ৰোগো এক প্ৰকাৰ বেমাৰ। ইয়াৰ যদি কাৰণসমূহ আমি সময়ত চিনাক্ত কৰিব পাৰোঁ আৰু চিকিৎসকৰ পৰামৰ্শ ল'ব লাগে আৰু নিয়মীয়া অনুশীলন কৰিব। মানসিক ৰোগীসকলৰ ওচৰত 40 ছেকেণ্ড অতিবাহিত কৰি মানসিক ৰোগৰ পৰা উপশম শীৰ্ষক শ্লোগানেৰে সমাজৰ সকলো শ্ৰেণীৰ লোকৰ মাজত সজাগতা সৃষ্টি কৰে। নগাঁৱৰ কঠীয়াতলৈ ৰাঙলুট গুলীচালনা, দুৰ্বৃত্তই পেট্ৰল পাম্পৰ মেনেজাৰক গুলীয়া লুট কৰিলে ধন। তিনিচুকীয়াৰ বাগজান থানাৰ অন্তৰ্গত জকাইচুকত গুলীচালনাৰ ঘটনাত জড়িত ৰমেন মৰাণক আটক বাগজান আৰক্ষীৰ। থকাৰ পিছত পলাতক অৱস্থাতে আমি বিচাৰ খোচা কৰি আমি যোৱা নিশা ৰাতিৰ পৰা 8 মান বজাৰ পৰা আমি আটক কৰিছোঁ আৰু লুটটো চলিছে, চলি আছে আমি জকাইছোঁ, তাৰ পৰা আটক কৰিছোঁ। তাতে এজনে আছিলে বুলি গম পাইছিলে, এতিয়া লগতো হ'ল বুলি যোৱা 4 অক্টোবৰৰ সন্ধিয়া ৰমেন মৰাণ নামৰ লোকজনে একে গাঁৱৰে জিতুল মৰাণ নামৰ লোকজনক গুলীয়াই পলায়ন কৰিছিল। পেটত গুলীবদ্ধ হৈ থকা জিতুল মৰাণ বৰ্তমানেও চিকিৎসাধীন ডিব্ৰুগড় চিকিৎসা মহাবিদ্যালয়ত। দুদিনীয়া ভ্ৰমণসূচীৰে মাৰ্ঘেৰিটা জয়ৰামপুৰলৈ অহা ভাৰত চৰকাৰৰ কেন্দ্ৰীয় কয়লা মন্ত্ৰী প্ৰহ্লাদ যোশীয়ে জয়ৰামপুৰত উপস্থিত হৈ এক অনুষ্ঠানত অংশগ্ৰহণ কৰি কল ইণ্ডিয়াৰ তৰফৰ পৰা CHR আঁচনিৰ জৰিয়তে কেইবাটাও আঁচনি ঘোষণা কৰিছে।